গহপুৰত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰথমে কল্যাণী মন্দিৰৰ খহনীয়া বান পৰিস্থিতিৰ বুজ লৈ মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰী গৰাকীয়ে উদ্বোধন কৰিব শহীদ কনকলতা বৰুৱা আৰু মুকুণ্ড কাকতিৰ স্মৃতি বিজড়িত নৱনিৰ্মিত গহপুৰ থানাৰ ভৱন। উল্লেখযোগ্য যে 50 লাখ টকা ব্যয় সাপেক্ষে পুনৰ নিৰ্মাণ কৰা হৈছে এই থানাখন। আৰু এই মুহূৰ্তত থানাৰ শুভ উদ্বোধনৰ বাবে উপস্থিত হৈছেগৈ। আমি জনাইছোঁ যে কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব গহপুৰৰ এই নৱনিৰ্মিত থানা, আৰু ইয়াৰ পূৰ্বে তেওঁ কল্যাণী মন্দিৰত উপস্থিত হয় আৰু তাৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আমাৰ সাংবাদিক নৱজিৎ শইকীয়া আছে। নৱজিৎ, আপোনাৰ ওচৰলৈ আহিছোঁ। হয়, নিশ্চয়কৈ, ইতিমধ্যে গহপুৰত আহি উপস্থিত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আৰু বিশেষকৈ গহপুৰত যি কল্যাণী মন্দিৰ আছিল, কল্যাণী মন্দিৰৰ তেখেতে যি খহনীয়া আক্ৰান্ত সেই অঞ্চল পৰিভ্ৰমণ কৰিলে আৰু তাৰপিছতে আহি গহপুৰ থানাত উপস্থিত হ'বহি আৰু কিছু সময় পিছত আহি উপস্থিত হ'ব। ইতিমধ্যে চট্টঙৰ যি খহনীয়া সেয়া পৰিভ্ৰমণ কৰি আছে আৰু মুখ্যমন্ত্ৰী অহাৰ পূৰ্বে ইয়াতে দেখি পোৱা গৈছে যে সকলোখিনি লোক আহি উপস্থিত হৈছেহি আৰু যি মহাত্মা গান্ধীৰ প্ৰতিচ্ছবি আছে প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিব আৰু তাৰপিছতে নৱনিৰ্মিত যিখন থানা ইতিমধ্যে ইয়াত দেখিব পাইছে কনভয় আহি উপস্থিত হৈছেহি মুখ্যমন্ত্ৰী আৰু আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ। আৰু বিশেষকৈ যি ঐতিহ্যমণ্ডিত গহপুৰ থানা 1902 চনত স্থাপিত হৈছিল, সেই থানাখন সংৰক্ষণৰ অভাৱত জহি খহি গৈছিল আৰু ইয়াৰ পিছতেই ভাল খবৰ আহিছিল 2017 চনত আৰু তাৰপিছতেই এই থানাখন সংৰক্ষণৰ ব্যৱস্থা কৰিছে আৰু আজি এই শুভদিনটো আহি উপস্থিত হৈছেহি আৰু এই অনুষ্ঠান উদ্বোধন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ইতিমধ্যে দেখা পোৱা গৈছে যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহি উপস্থিত হৈছেহি আৰু যিহেতু কোভিডৰ সময় সেইকাৰণে কিছু ইয়াৰ যি জনসাধাৰণ আছিল এয়া পাতলীয়াকৈ ৰখা হৈছে, আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ। আৰু বিশেষকৈ অকল এয়াই নহয়, কেইবাটাও স্থান পৰিভ্ৰমণ কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ইতিমধ্যে তেখেতৰ এয়া তৃতীয় কাৰ্যসূচী আৰু যি মহাত্মা গান্ধীৰ মূৰ্তি আছে তাত মাল্যাৰ্পণ কৰিব আৰু তাৰপিছতেই তেখেতে গৈ পেলাই গহপুৰ যি নৱনিৰ্মিত থানা আছে এই থানা উদ্বোধন কৰিব। আৰু ক'ব লাগিব যে গহপুৰৰ যি কনকলতা বৰুৱা আৰু মুকুণ্ড কাকতিৰ স্মৃতি বিজড়িত যিখন থানা গহপুৰ থানা, এই গহপুৰ থানাতে 1942 চনৰ ভাৰতীয়ক যি আন্দোলন আছিল সেই ভাৰতীয়ক আন্দোলনত অংশগ্ৰহণ কৰিবলৈ আহি মৃত্যুক আঁকোৱালি লৈছিল ব্ৰিটিছৰ গুলিত শ্বহীদ কনকলতা বৰুৱা। আৰু শ্বহীদ কনকলতা বৰুৱা আৰু মুকুণ্ড কাকতিৰ যি স্মৃতি বিজড়িত গহপুৰ থানাখন আছিল সেই থানাখন ইমান বছৰে গহপুৰ আৰক্ষীয়ে তেওঁলোকে মহকুমা আৰক্ষী বিষয়া বাসগৃহ হিচাপে ব্যৱহাৰ কৰি আছিল, কিন্তু 2016 চনত যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ হৈছিল আৰু তাৰপিছতেই উল্লেখ কৰিছিল যে এই থানাসমূহ ঐতিহ্যমণ্ডিত থানাসমূহ তেখেতসকলে সংৰক্ষণ কৰিব। আৰু তাৰ পূৰ্বে যোৱাকালি দেখুৱাইছোঁ যে চতিয়া থানা ইতিমধ্যে তেখেতে উদ্বোধন কৰিলে আৰু আজি সেই শুভ মুহূৰ্ত গহপুৰ থানা, ঐতিহাসিক গহপুৰ থানা উদ্বোধন কৰাৰ পাক মুহূৰ্তত এনেধৰণে মাল্যাৰ্পণ কৰা দেখা পোৱা গৈছে। আৰু বিশেষকৈ এই অনুষ্ঠানত উপস্থিত আছে জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত আৰু তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস আৰু ৰঞ্জিত দত্ত মন্ত্ৰী আৰু বিশেষকৈ গহপুৰৰ বিধায়ক উৎপল বৰা, সকলোৱে এনেধৰণে তেওঁলোকে মাল্যাৰ্পণ কৰাৰ পিছত তেওঁলোকৰ যি দ্বিতীয় কাৰ্যসূচী আছে সেই দ্বিতীয় কাৰ্যসূচীলৈ যাব। আৰু গহপুৰবাসীৰ কাৰণে এক সুখবৰ বুলি ক'ব লাগিব, কাৰণ গহপুৰে বিচাৰিছিল যে স্মৃতি বিজড়িত যিখন থানা এই থানাখন সংৰক্ষণ হওক আৰু এই থানাখন অসম তথা ভাৰতবৰ্ষৰ যিহেতু বুৰঞ্জীত লিপিবদ্ধ আছে এই থানাখন সকলো লোকে আহি চোৱাৰ সুবিধা কৰি দিব লাগে আৰু তাৰ বাবে ইতিমধ্যে সকলোখিনি কাম কাজ শেষ কৰিলে আৰু এতিয়া কিছু ইয়াৰ পিছতেই তেওঁ হয়তো খোজকাঢ়ি থানাখনৰ দিশে আগতি কৰিছে আমি দেখুৱাই আছোঁ। আৰু আমি যি কনকলতা আৰু মুকুণ্ড কাকতি যি ইয়াতে মূৰ্তি আছে যুগলমূৰ্তি, সেই যুগলমূৰ্তিটো ইতিমধ্যে মাল্যাৰ্পণ কৰিব আমি দেখুৱাই আছোঁ গহপুৰৰ পৰিৱেশ পোনপটীয়াভাৱে। আৰু এই যি অনুষ্ঠান, এই অনুষ্ঠানত যিসকল লোক আহিছে আৰু সকলোৱেই তেওঁলোকে এই গহপুৰৰ এই যি স্মৃতি বিজড়িত থানাখন আছিলে এই থানাখন সংৰক্ষণৰ কথা তেওঁলোকে পূৰ্বেই কৈ আছিলে আৰু তাৰ মৰ্মেই এনেধৰণে বৰ্তমান মুখ্যমন্ত্ৰী আহিছে আৰু মুখ্যমন্ত্ৰী এই থানা উদ্বোধন কৰিব। আমি পোনে পোনে ইয়াৰ দৃশ্য দেখুৱাই আছোঁ। এয়া দেখিব পোৱা গৈছে যে শ্বহীদ কনকলতা বৰুৱা আৰু মুকুণ্ড কাকতিৰ যি ব্ৰঞ্জৰ যুগলমূৰ্তি আছে এই ব্ৰঞ্জৰ যুগলমূৰ্তি গহপুৰ থানাৰ সন্মুখতে আছে আৰু বিশেষকৈ কনকলতা বৰুৱা আৰু মুকুণ্ড কাকতিৰ তেজেৰে ৰঞ্জিত এই যি বৰপুখুৰী, এই বৰপুখুৰীৰ পাৰতে
এনেধৰণে বঞ্জৰ যুগলমূৰ্তি আৰু শহীদ দুগৰাকীক ইতিমধ্যে সেৱা জনাবৰ কাৰণে আহি উপস্থিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু পুনৰ কৈ আছোঁ যে তেখেতৰ লগত ইতিমধ্যে জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত, তাৰ উপৰি তেজপুৰ সাংসদ পল্লৱলোচন দাস আহিছে। আমি ইয়াৰ দৃশ্য দেখুৱাই আছোঁ। আৰু যি ভাৰতীয়াক আন্দোলন, এই ভাৰতীয়াক আন্দোলনৰ সাক্ষী হিচাপে এই যি থানাখন সংৰক্ষণৰ দাবী উত্থাপন হৈ আছিল আৰু সেই দাবী এতিয়া বৰ্তমান বাস্তৱত পৰিণত হৈছে আৰু সকলোৰ বাবে মুকলি কৰি দিব। ইয়াৰ পূৰ্বে গহপুৰ থানাত কিন্তু মহকুমা আৰক্ষী বিষয়াৰ যি বাসগৃহ হিচাপে এই থানাখন আছিল আৰু সেই মহকুমা আৰক্ষী বিষয়াৰ বাসগৃহ অন্য স্থানলৈ স্থানান্তৰিত কৰি এই স্থানত গহপুৰৰ যি ঐতিহ্যমণ্ডিত থানা, যিখন 1902 চনত স্থাপিত হৈছিল, সেই থানাখন মুকলি কৰিব ৰাইজৰ বাবে। আমি ইয়াৰ দৃশ্য দেখুৱাই আছোঁ। আৰু ইয়াৰ পিছতেই আমি যিসকল ইয়াত আহি বিভিন্ন যি মন্ত্ৰী বিধায়কসকল উপস্থিত হৈছে মুখ্যমন্ত্ৰীৰ লগত, সেই সকলোখিনি ৰাওনা হৈছে। ইতিমধ্যে আমি দেখুৱাই আছোঁ গহপুৰৰ পৰিৱেশ আৰু গহপুৰৰ এই ইতিহাস জড়িত থানাখনক লৈ সকলোৱে, দল সংগঠন সকলোৱে দাবী জনাই আছিল। আৰু যোৱাকালি ইতিমধ্যে যি চতিয়া আৰক্ষী থানা, সেই আৰক্ষী থানা 1913 চনত স্থাপিত আৰক্ষী থানাখনো ইতিমধ্যে সংৰক্ষণ হৈছে। আৰু ইয়াৰ পিছতেই গহপুৰ থানা, আৰু আজি গহপুৰ থানাত যি পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী আছিল, সেই পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী অনুসৰি গহপুৰ থানাত আহি উপস্থিত হৈছেহি। আমি এতিয়া কনকলতা আৰু মুকুন্দ কাকতি প্ৰতিমূৰ্তিৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে গহপুৰ থানা অভিমুখে তেওঁ ৰাওনা হৈছে আৰু আমি দেখুৱাই আছোঁ। আৰু এক ভাল খবৰ গহপুৰবাসীৰ বাবে, ভাল খবৰ অসমৰ কাৰণে, ভাল খবৰ যি সময়ত এই থানাখন কিন্তু আৰক্ষীৰ হাতত আছিলে, সেই থানাখন এতিয়া ৰাইজৰ বাবে এৰি দিছে আৰু সেই থানাখনৰ উদ্বোধনৰ কাৰণে ইতিমধ্যে উপস্থিত হৈছেহি। ইয়াৰ পূৰ্বৰ যি কাৰ্যসূচী আছিল কল্যাণী মন্দিৰ, কল্যাণী মন্দিৰৰ পিছতেই গহপুৰ আৰক্ষী থানাৰ দিশে আহি আছে, আমি দেখুৱাইছোঁ। আৰু এইখনেই হৈছে ইতিহাস বিজড়িত গহপুৰ থানা, যিখন থানাত ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহি উপস্থিত হৈছে। আমি পোনে পোনে ইয়াৰ দৃশ্য দেখুৱাই আছোঁ। আজি কেইবাটাও কাৰ্যসূচী লৈ ইতিমধ্যে মুখ্যমন্ত্ৰী গহপুৰত আহি উপস্থিত হৈছেহি। আৰু প্ৰথমেই কল্যাণী মন্দিৰ, আৰু তাৰপিছত আহি সত্তং নদীৰ যি খহনীয়া সেয়া চালে, আৰু তাৰপিছত আহি উপস্থিত হৈছেহি। পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ গহপুৰৰ পৰা। কিছু সময় পিছতে গহপুৰ থানা উদ্বোধন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে, সেই দৃশ্য আমি আপোনালোকক দেখুৱাম। নৱজিত, এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ যাম।